বয়কম তাইকসকল তাইকসকল আমি আজি এই ভিডিঅ'টোত টাই আহোম ভাষাৰ স্বৰচিহ্নসমূহ শিকিম। যিহেতু টাই আহোম ভাষাত স্বৰ বৰ্ণ বুলি নিৰ্দিষ্ট কোনো বৰ্ণ নাই, মাথো কিছুমান চিহ্নই আছে। সেই চিহ্নসমূহ ব্যঞ্জন বৰ্ণত থকা আ বৰ্ণটোৰ তলত ওপৰত হুঁৱে বাই স্থাপন কৰি স্বৰ বৰ্ণসমূহ নিৰ্দিষ্ট কৰি দেখুৱা হৈছে। সেইবাবে উচ্চাৰণটোৱে বৰ্ণটোৰ নাম। আহকচোন আমি এই স্বৰচিহ্নসমূহৰ সৈতে পৰিচয় হওঁ। টাই আহোম ভাষা আ বৰ্ণটোত সকলো স্বৰচিহ্নসমূহ প্ৰয়োগ কৰি নিৰ্দিষ্ট উচ্চাৰণ সৃষ্টি হয় আৰু সেই উচ্চাৰণটোৱেই হৈছে বৰ্ণটোৰ নাম।